এশ শতাংশই কৈছে আৰু আপোনালোকে যদি বেছি খেলিব খেলিব বুলি কৈ থাকে এইবাৰ মই প্ৰেছৰ ওচৰতে নাযাম আৰু মই মই খেলিম বুলি বাৰ বাৰ কৈছোঁ মোৰ স্থিতি দলে যি সিদ্ধান্ত লওক দলৰ সিদ্ধান্তটো কংগ্ৰেছৰ সিদ্ধান্ত হ'ব আৰু কংগ্ৰেছৰ সিদ্ধান্ত হ'লে দুলু আহমেদ ক'ত ছিটকি যাব আপোনালোকে জানেই এইটো গতিকে খেলত একেবাৰে নিশ্চিত ইতিমধ্যে মই পোষ্টাৰ বনাব দিছোঁ আৰু কি ক'ম আৰু আপোনালোকৰ দুলু আহমেদে জাহাজৰ ছবিত খেলিব দুলু আহমেদে একৈছতো জাহাজৰ ছবিত খেলিছোঁ খেলিব এতিয়া অসম জাতিৰ পৰিকল হয়নে নহয় দলৰ সভাপতি সোধক আপোনালোকে সভাপতিহে ক'ব তেখেতক নামনি অসমৰ সংগঠন লাগে নাই নামনি অসমৰ ভোট লাগে নাই নামনি অসমৰ সংখ্যালঘু ৰাইজক বা সংখ্যাগুৰু ৰাইজক লাগেনে নাই আমি বিজেপিক হিন্দু মুছলিম সাম্প্ৰদায়িক কৈ থাকিলে নহ'ব আমাৰ দলেও সেইটো মেইনটেইন কৰিব লাগিব যে অসম জাতীয় পৰিষদে ডিব্ৰুগড়ত এগৰাকী হিন্দু প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আৰু দুনু আহমেদ অসমৰ এগৰাকী নামনি অসমৰ এগৰাকী সংখ্যালঘু ভোট মানে নেতাক প্ৰাৰ্থিত্ব দিছে তেতিয়াহে মেছেজটো যাব আমিতো কংগ্ৰেছক ভোট দিব কাৰণে জাতীয় পৰিষদ গঠন কৰা নাছিলোঁ কংগ্ৰেছে ভোট দিব কৰিছিলোঁ নেকি গতিকে সেইকাৰণে মোৰ ইছ্যুটোলৈ নামনি অসমৰ প্ৰত্যেকখন জিলাৰ মোৰ সমৰ্থক সমৰ্থন আছে অসম জাতীয় পৰিষদ কৈ আছোঁ মই এতিয়া সেই সমৰ্থকসকলক দলৰ নেতৃত্বই কেনেকৈ সহযোগ কৰে এইটো দলৰ নেতৃত্বই গম পাব কাৰণ মোৰ লগত এটা বিতৰ্ক হ'ল নিৰ্বাচন খেলাক লৈ এতিয়া এই নামনি অসমৰ বৰপেটা নলবাৰী কামৰূপ ধুবুৰী এইবোৰত আমাৰ যোৱাবাৰ একৈছত প্ৰাৰ্থী আছিলে তাত এটা সংগঠন আছিলে এক অসম যাত্ৰাৰ কথা মই ক'লোঁৱেই তাৰপিছত যদি দলীয় সংগঠন তাত নাথাকে সেই আমাৰ কৰ্মীসকলে কাক ভোট দিব যাব কংগ্ৰেছকতো বিচাৰি পাব নাই তাতে গতিকে এইটো কিছুমান কথা ধৰি লওক দলৰ সভাপতিক সোধিলেও সভাপতি সেইটো স্পষ্টকৈ দিব পাৰে কিন্তু মই মোৰখিনিয়ে কৈছোঁ আৰু আপোনালোকে যদি ভাবে যে দুলোহামে যদি বাৰ বাৰ বিতৰ্ক মই বিতৰ্ক কৰি থকা নাই মই আটাইতকৈ বেছি ভোট পোৱা প্ৰাৰ্থীগৰাকী যদি মই প্ৰাৰ্থীৰ পৰা বঞ্চিত হওঁ তাকো মোক দলে বঞ্চিত কৰা নাই বিৰোধী আগৰ নেতৃত্ব লৈ কংগ্ৰেছে বঞ্চিত কৰিছে সেইটো মোৰ কিন্তু আপত্তি ভৱিষ্যতলৈ থাকি যাব এশ শতাংশই কৈছে আৰু আপোনালোকে যদি বেছি খেলিব খেলিব বুলি কৈ থাকে এইবাৰ মই প্ৰেছৰ ওচৰতে নাযাম আৰু মই মই খেলিম বুলি বাৰ বাৰ কৈছোঁ মোৰ স্থিতি দলে যি সিদ্ধান্ত লওক দলৰ সিদ্ধান্তটো কংগ্ৰেছৰ সিদ্ধান্ত হ'ব আৰু কংগ্ৰেছৰ সিদ্ধান্ত ল'লে দুলু আহমেদ ক'ত ছিটকি যাব আপোনালোকে জানেইটো গতিকে খেলত একেবাৰে নিশ্চিত ইতিমধ্যে মই পোষ্টাৰ বনাব দিছোঁ আৰু কি ক'ম আৰু আপোনালোকৰ দুলু আহমেদে জাহাজৰ ছবিত খেলিব দুলু আহমেদে একৈছতো জাহাজৰ ছবিত খেলিছোঁ খেলিব এতিয়া অসম জাতিৰ বৰ্গত হয়নে নহয়তো দলৰ সভাপতি সোধক আপোনালোকে সভাপতিহে ক'ব তেখেতক নামনি অসমৰ সংগঠন লাগে নাই নামনি অসমৰ ভোট লাগে নাই নামনি অসমৰ সংখ্যালঘু ৰাইজক বা সংখ্যাগুৰু ৰাইজক লাগেনে নাই আমি বিজেপিক হিন্দু মুছলিম সাম্প্ৰদায়িক কৈ থাকিলে নহ'ব আমাৰ দলেও সেইটো মেইনটেইন কৰিব লাগিব যে অসম জাতীয় পৰিষদে ডিব্ৰুগড়ত এগৰাকী হিন্দু প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ আৰু দুনু আহমেদ অসমৰ এগৰাকী নামনি অসমৰ এগৰাকী সংখ্যালঘু ভোট মানে নেতাক প্ৰাৰ্থিত্ব দিছে তেতিয়াহে মেছেজটো যাব আমিতো কংগ্ৰেছক ভোট দিব কাৰণে জাতীয় পৰিষদ গঠন কৰা নাছিলোঁ কংগ্ৰেছক ভোট দিব কৰিছিলোঁ নেকি গতিকে সেইকাৰণে মোৰ ইছ্যুটোলৈ নামনি অসমৰ প্ৰত্যেকখন জিলাৰ মোৰ সমৰ্থক সমৰ্থন আছে অসম জাতীয় পৰিষদ কৈ আছোঁ মই এতিয়া সেই সমৰ্থকসকলক দলৰ নেতৃত্বই কেনেকৈ সহযোগ কৰে এইটো দলৰ নেতৃত্বই গম পাব কাৰণ মোৰ লগত এটা বিতৰ্ক হ'ল নিৰ্বাচন খেলাক লৈ এতিয়া এই নামনি অসমৰ বৰপেটা নলবাৰী কামৰূপ ধুবুৰী এইবোৰত আমাৰ যোৱাবাৰ একৈছত প্ৰাৰ্থী আছিলে তাত এটা সংগঠন আছিলে এক অসম যাত্ৰাৰ কথা মই ক'লোৱেই তাৰপিছত যদি দলীয় সংগঠন তাত নাথাকে সেই আমাৰ কৰ্মীসকলে কাক ভোট দিব যাব কংগ্ৰেছকতো বিচাৰি পাব নাই তাতে গতিকে এইটো কিছুমান কথা ধৰি লওক দলৰ সভাপতি সোধ লওক সভাপতি সেইটো স্পষ্টকৈ দিব পাৰে কিন্তু মই মোৰখিনিয়ে কৈছোঁ আৰু আপোনালোকে যদি ভাবে যে দুলহা মেট্ৰে বাৰ বাৰ বিত বিতৰ্ক মই বিতৰ্ক কৰি থকা নাই মই আটাইতকৈ বেছি ভোট পোৱা প্ৰাৰ্থীগৰাকী যদি মই প্ৰাৰ্থীৰ পৰা বঞ্চিত হওঁ তাকো মোক দলে বঞ্চিত কৰা নাই বিৰোধী অক্ষৰ নেতৃত্ব লৈ কংগ্ৰেছে বঞ্চিত কৰিছে সেইটো মোৰ কিন্তু আপত্তি ভৱিষ্যতলৈ থাকি যাব